এই মুহূর্তে দিবলৈ লৈছো আজিৰ সন্ধিয়াৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 19 জুলাই। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত কৰা হৈছে। আৰু এই ধৰণৰ খবৰসমূহ নিতু চাবৰ বাবে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটাকৈ লাইক কৰি দিব। তেন্তে আহক দৰ্শকসকল আজিৰ সন্ধিয়াৰ খবৰকেইটা আৰম্ভ কৰোঁ। দিবলৈ লৈছো সন্ধিয়াৰ প্ৰথমটো খবৰ। এই মুহূৰ্তত জনাই আছো এটা ডাঙৰ খবৰ। চৰকাৰী চাকৰি লবলৈ সাজু হওক, 32,000ৰো অধিক পদত নিযুক্তি দিব হিমন্ত চৰকাৰে। এই মুহূৰ্তত জনাই আছো মিডিল অসমৰ দৰ্শকসকলক এটা ডাঙৰ খবৰ। যদি আপোনাৰ চৰকাৰী চাকৰি লাগে তেনেহ'লে আপুনি সাজু হওক। এইবাৰ 32 গৰাকী, ৰিপিট, এইবাৰ 32,000ৰো অধিক পদত নিযুক্তি দিব হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। আৰু অহা 10 ছেপ্টেম্বৰৰ ভিতৰত প্ৰকাশ পাব এই বিজ্ঞাপন। কোন কোন বিভাগত দিয়া হ'ব নিযুক্তি এই মুহূৰ্তত সম্পূৰ্ণ সবিশেষ জনাই আছোঁ। গৃহ বিভাগত 4,097টা মুকলি কৰা হ'ব। লগতে স্বাস্থ্য বিভাগত 5,105টা, শিক্ষা বিভাগত 10,299টা নিযুক্তি দিয়া হ'ব। পঞ্চায়ত আৰু গ্ৰামোন্নয়নত 1,176টা পদৰ বাবে নিযুক্তি দিব হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। লগতে তৃতীয় বৰ্গত 7,073টা আৰু চতুৰ্থ বৰ্গত 4,939টা পদত নিযুক্তি দিয়া হ'ব। এই মুহূৰ্তত জনাই আছোঁ এটা ডাঙৰ খবৰ। যদি আপোনাৰ চাকৰি লাগে তেনেহ'লে আপোনাৰ বাবে আহিছে এটা সুখবৰ। আৰু এই মুহূৰ্তত হিমন্ত চৰকাৰে ডাঙৰ ঘোষণা কৰিছে যে অহা 10 ছেপ্টেম্বৰৰ ভিতৰত বিজ্ঞাপন প্ৰকাশ কৰিব আৰু সমগ্ৰ ৰাজ্যত 32,000ৰো অধিক পদত নিযুক্তি দিব বুলি ঘোষণা কৰিছে। যদি আপোনাৰ চাকৰি লাগে তেনেহ'লে আপুনি এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক। পৰৱৰ্তী সময়ত কি আপডেট আহে আপোনালোকে শেহতীয়াকৈ জানিব পাৰিব। আজিৰ সন্ধিয়াৰ দ্বিতীয়টো খবৰ হৈছে জাগীৰোডৰ নেলিত উৎপত্ত পৰিস্থিতি। কংগ্ৰেছৰ সাংসদ প্ৰদ্যুৎ বৰদলৈক প্ৰৱেশত বাধা। পথত আগুচি ধৰি সাংসদগৰাকীৰ সৈতে বাক বিতংগা। প্ৰদ্যুৎ বৰদলৈ মুৰ্দাবাদ ধ্বনি একাংশ বিজেপি কৰ্মীৰ। কবৰস্থান আৰু শ্মশানৰ সীমাৰ দেৱাল শুভ উদ্বোধন কৰিবলৈ গৈছিল সাংসদগৰাকী। ইমান দিনে সাংসদ প্ৰদ্যুৎ বৰদলৈয়ে কোনো খবৰ নোলোৱাৰ অভিযোগ। ৰাইজক বুজনি সাংসদগৰাকীৰ। এই মুহূৰ্তত জনাই আছো এটা ডাঙৰ খবৰ। আজি মৰিগাঁৱৰ জাগীৰোডত পথত আগুচি ধৰিছে সাংসদগৰাকীক। সাংসদ প্ৰদ্যুৎ বৰদলৈক প্ৰৱেশত বাধা দিছে। জাগীৰোডৰ নেলিত উৎপত্ত পৰিস্থিতি হৈছে কিছু সময়ৰ আগতে। আগবাঢ়িছোঁ আজিৰ সন্ধিয়াৰ পৰৱৰ্তী খবৰটোলৈ। এই মুহূৰ্তত জনাই আছোঁ মিয়া সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে এজাহাৰ। এইবাৰ অভয়পুৰীত মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে এজাহাৰ দিলে অসম সংখ্যালঘু সংগ্ৰাম পৰিষদে। নোৱাগাঁও পিছত কামৰূপৰ পিছত অভয়পুৰীত এইবাৰ এই হিমন্ত বিশ্ব শৰ্মাৰ ওপৰত এজাহাৰ দাখিল কৰিছে। বঙাইগাঁও জিলা সমিতিয়ে দাখিল কৰিছে এজাহাৰ। মিয়াসকলক চাফা কৰি দিম বুলি কোৱা প্ৰসংগত এজাহাৰ। অভয়পুৰী থানাত সংগঠনটোৱে দাখিল কৰিছে এই এজাহাৰ। এই মুহূৰ্তত জনাই আছোঁ এটা ডাঙৰ খবৰ। ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীৰ ওপৰত এজাহাৰ দাখিল কৰিছে। বঙাইগাঁও জিলা সমিতিয়ে দাখিল কৰিছে এজাহাৰ। অভয়পুৰীত মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে এজাহাৰ দিলে সংখ্যালঘু পৰিষদে। আগবাঢ়িছো সন্ধিয়াৰ পৰৱৰ্তী খবৰটোলৈ। শিলচৰত ৰাজ্য কঁপাই যোৱা ভয়ংকৰ ঘটনা। যুৱতীক এচিডেৰে আক্ৰমণ কৰিলে প্ৰেমিকাই। প্ৰেমিকাৰ এচিডৰ আক্ৰমণত যুৱতীগৰাকীৰ মৃত্যু। ঘটনাক লৈ শিলচৰত হিংসাত্মক প্ৰতিবাদ। যুৱতীগৰাকীৰ মৃতদেহ লৈ শিলচৰৰ ৰাজপথত প্ৰতিবাদ। আৰক্ষীৰ ওপৰত ভয়াৱহ আৰক্ষীৰ প্ৰতিবাদ। আৰক্ষীৰ ওপৰত শিলগুটি নিক্ষেপ কৰিছে শিলচৰত। প্ৰতিবাদকাৰীৰ আক্ৰমণত আহত হৈছে CRPFৰ জোৱান লগতে আৰক্ষী। এই মুহূৰ্তত জনাই আছোঁ এটা ডাঙৰ খবৰ। প্ৰতিবাদকাৰী ছত্ৰভংগ দিবলৈ আৰক্ষীৰ গুলীচালনা। নিশাই 11 জনকৈ প্ৰতিবাদী যুৱকক আটক কৰিছে আৰক্ষীয়ে। 15 জুলাইৰ পৰা নিৰুদ্দেশ হৈ আছিল যুৱতীগৰাকী।
প্রেমিকায় অপহরণ করে নি হত্যা করার অভিযোগ করেছে পরিয়ালের লোকে। আর পিনাক শুক্লবৈদ্য নামের যুবকর হইতে প্রেমর সম্পর্ক আছিল যুবতীগীর। আর তারপর এনেদরে শিলচর উত্তপ্ত পরিস্থিতি সৃষ্টি হয়। আজির সন্ধিয়ার আন একটা খবর হয়েছে একটা ডর খবর, একটা দুঃখজনক খবর, মর্মান্তিক খবর। বৈদ্যুতিক ট্রান্সফর্মার বিস্ফোরণত ঘটি 16 জনের মৃত্যু হয়েছে, কেইবাজনো লোক বর্তমানে গুরুত্বভাবে আহত হয়েছে। আর ঘটনার স্থান হয়েছে উত্তরাখণ্ডর সামৌলিত, ভয়ঙ্কর ঘটনা। এই মুহূর্তে জানাই আছো একটা ডর খবর, একটা মর্মান্তিক খবর। এইবার বৈদ্যুতিক ট্রান্সফর্মার বিস্ফোরণ ঘটি প্রায় 16 জনের মৃত্যু হয়েছে, কেইবাজনো লোক বর্তমানে গুরুত্বভাবে আহত হয়েছে। উত্তরাখণ্ডর সামৌলিত ভয়ঙ্কর ঘটনা। ট্রান্সফর্মার বিস্ফোরণ ঘটার লগালগে বিদ্যুৎ স্পষ্ট হয় কেইবাজনো লোক। উন্নত চিকিৎসার বাবে আহত সকলক দেরাদুনলৈ প্রেরণ করা হয়েছে লগালগে। ঘটনা সন্দর্ভত তদন্তর নির্দেশ দিছে এই রাজ্যখনের মুখ্যমন্ত্রী পুষ্কর সিং ধামীরে। আজির সন্ধিয়ার পরবর্তী খবরটি হয়েছে, আজি গুয়াহাটিত উপস্থিত হয়েছে নির্বাচন আয়োগের দল। উপস্থিত মুখ্য নির্বাচন আয়ুক্ত রাজীব কুমার। আজি কিছু সময়ের আগতে গুয়াহাটিত আহি উপস্থিত হয়েছে দেশের নির্বাচন আয়োগের দল। আর উপস্থিত মুখ্য নির্বাচন আয়ুক্ত রাজীব কুমার আজির পৰা কলাক্ষেত্র তিনিদিনিয়াক সমষ্টি পুনর্নির্ধারণের উজর আপত্তি লব শুনানি, লগতে দল সংগঠনের সঙ্গে মিলিত হব আলোচনা। বর্তমানে 5 জনকৈও অধিক সদস্য আলোচনার বাবে নিব নোৱাৰিব দল সংগঠন সমূহে। গুৱাহাটীত কিছু সময়ের আগতে উপস্থিত হয়েছে দেশের নির্বাচন আয়োগের দল। সন্ধিয়ার পরবর্তী খবরটি হয়েছে ভয়ঙ্কর ঘটনা, পুনর মাজুলীত অঘটন। মাজুলীত ব্রহ্মপুত্রর মাজত আবদ্ধ হয়েছে ফেরি। এই মুহূর্তে জানাই আছো পুনর মাজুলীত অঘটন, এক ভয়ঙ্কর ঘটনা। মাজুলীত ব্রহ্মপুত্রর মাজত আবদ্ধ হয়ে পড়েছে ফেরি, কেইবা ঘণ্টা ধরে আবদ্ধ হয়ে পড়েছে RPL দিগুরু নামের ফেরিখন। ফেরিখনত আছিল 101 জন যাত্রী, 34 মোটর সাইকেল আছিল। তারপর SDRF বাহিনী রওনা হয়েছে উদ্ধারের বাবে। জানাই আছো এই মুহূর্তে একটা ডর খবর, পুনর মাজুলীত ভয়ঙ্কর অঘটন। আর এই অঘটনের স্থানত লগেলগে SDRF বাহিনীও রওনা হয়েছে। আজির সন্ধিয়ার অন্তিম খবরটি হয়েছে বানর কবলত পড়েছে দিল্লির তাজমহল। তাজমহলের দেওয়াল পর্যন্ত লৈকে সুমাল পানি। দিল্লির যমুনা নদীর বাড়নি পানি সুমাল তাজমহল। আগ্রার লগতে উত্তর প্রদেশের বহু শহরত দেখিবলৈ পোৱা গৈছে বানর তাণ্ডব। ইতিমধ্যে বিপদ সীমা অতিক্রম করেছে যমুনা নদীর জলপৃষ্ঠয়। প্রিয় দর্শক, এই ভিডিওটির মাধ্যমে আজির সন্ধিয়ার এই কেইটা খবর চমুকৈ আপনার আগত দিবলৈ চেষ্টা করছো। আপনি কৰপৰা অর্থাৎ কোন ডিস্ট্রিক্টর ভিডিওটি চাই আছে কমেন্ট সেকশনত জানাবলৈ।